আমাৰ ধুবুৰী জিলা পৰিষদখন যে এটা দুৰ্নীতি পাহাৰ, একদম গ্ৰাছৰুট লেভেলৰ পৰা আপ টু চিঅ'লৈকে এটা পাৰ্চেণ্টেঞ্চৰ বেহা তেখেতে প্ৰায় 20-25% টকা লয়। কামখিনি মোকলাই দিয়াৰ কাৰণে আগতীয়া ধন নিদিলে তেখেতে কোনো প্ৰকাৰে মানে চেক ইছ্যু নকৰে, আগতীয়াকৈ দিব লাগে। চিঅ'ৰ আছিলে এইটো চবেই গম পায়, 9% লাগে চিঅ', পইচাটো 9% লাগে। যোৱাকালি চি এম ভিজিলেঞ্চৰ পৰা বিশেষ সূত্ৰ মানে গম পাই পেলাই মানুহ আহি পেলাই হয়তো হাতেলতে দুই এজনক মানুহ ধৰিলে, আৰু ইতিমধ্যে মই দেখা পালোঁ নিউজৰ যোগেদি যে চিঅ' মহোদয়ৰ অলৰেডি তেখেতৰ নিজা ঘৰৰ পৰা মানে টকা গুণি শেষ কৰিব পৰা নাই, এনেকুৱা ধৰণৰ নিউজ, কেইবা কৰোৰ টকাৰ এটা খেল খেলিছে। এই টকাখিনি ক'ত পালে? মোৰ টোটেল প্ৰায় 75 লাখমান পইচা, ইয়াৰ পৰা যদি আমিয়ে 9% দিব লগা হয় তেতিয়াহ'লে কিমান টকাৰ খেল? ঠিক তেনেকৈ আমাৰ 24 জিলা পৰিষদ আছে, কাৰোবাৰ 50 লাখ, 60 লাখ, 80 লাখ টকাৰ কাম আছে। তাতোকৈ ডাঙৰ কথাটো হ'ল পঞ্চায়ত প্ৰতিনিধিবিলাকৰতো দেখা গৈছে 14 ফাইনেন্সত এজন পঞ্চায়ত প্ৰতিনিধি 1 কোটি টকাৰ ওপৰত কাম কৰিছে। তাৰপিছতে এম জি এনৰেগাৰ কামটো প্ৰতিখন মানে পঞ্চায়তত নাই নাই কৰোঁতে এনে 10-20-50 লাখ টকাৰ কাম কৰিছে। এতিয়া আমাৰ গোটেই আপোনাৰ ধৰক এই ধুবুৰী জিলাত কিমানটা পঞ্চায়ত আছে? আপুনি পঞ্চায়ত 100 পঞ্চায়ত আছে, 160-168 তাৰ পৰাও যদি কমিশ্যন পাইছে তেতিয়াহ'লে তাৰ ঘৰত পইচা নোলায়, কাৰ ঘৰত পইচা ওলাব? কওক, মোৰ আজি ধৰক তেখেতক 30,000 টকা এটা দিয়া হৈছিলে, আৰু 30,000 টকাটো হয়তো এইটো চি এম ভিজিলেঞ্চে গম পাইছিলে। চি অ' মহোদয়ক পইচা তেখেতে মানে ইয়াৰ তেখেতৰ কৰ্মচাৰীৰ যোগেদিয়ে পইচাবোৰ কালেকশ্যন কৰে। যেতিয়া চি অ' মহোদয়ক পইচা দিবলৈ যোৱা হৈছিল তেতিয়া চি অ' মহোদয়ে ক'লে মৃণালৰ যোগেদি পইচাটো মৃণালক দিব লাগে। তো মৃণালক যিহেতু মৃণালৰ বছ হয়, বছৰ অৰ্ডাৰ মানিব লাগিব, তেখেতেতো পইচাটো ল'ব কাৰণে বাধ্য।